আজি আমি আলোচনা কৰিম অনুশীলনী ওৱান বিৰ চাৰি নম্বৰ প্ৰশ্নটো এইটো দিয়া আছে খালী ঠাই পূৰ্ণ কৰা প্ৰথমটো দি আছে মাইনাছ এইট্টিন প্লাছ মাইনাছ ছিক্স ইকুৱেল টু মাইনাছ ছিক্স প্লাছ কুৱেশ্যন মাৰ্ক দিছে আৰু কুৱেশ্যন মাৰ্কৰ ঠাইত হ'ব মাইনাছ এইট্টিন কাৰণ এইটো ক্ৰম বিনিময় বিধিটো দিয়া আছে আমি ক্ৰম বিনিময় বিধিটো প্ৰথম ভিডিঅ'টোত আলোচনা কৰিছোঁ এইটো মাইনাছ এইট্টিন আছে প্লাছ এইটো মাইনাছ ছিক্সটিন ক্ৰম বিনিময় বিধি হ'লে মাইনাছ এইট্টিনটো পিছত লিখিব আৰু মাইনাছ ছিক্সটো আগত লিখিব গতিকে এইটো ক্ৰম বিনিময় বিধি মাইনাছ এইট্টিনটো ইয়াৰ খালী ঠাইত হ'ব তাৰপিছত দুই নম্বৰটো দিছে ফাইভ প্লাছ মাইনাছ এইট এইখিনি গোটেইখিনি একেলগে ব্ৰেকেটত ৰাখিছে আৰু প্লাছ নাইন একুৱেল টু কুৱেশ্যন দিছে কুৱেশ্যনৰ কথাত কি হ'ব এইটো লিখিব দিছে প্লাছ ব্ৰেকেট আৰম্ভ এইটো মাইনাছ এইট প্লাছ নাইন গতিকে আমি এটা আৰু বিধি পাইছিলোঁ সেইটো হ'ল সহযোগ বিধি এইটো অখণ্ড সংখ্যাৰ সহযোগ বিধি গতিকে ইয়াতে ফাইভ আছে প্লাছ মাইনাছ এইট প্লাছ নাইন গতিকে খালি ঠাইত হ'ব আমাৰ ফাইভ এন্সাৰটো হ'ব ফাইভ তিনি নম্বৰটো দিয়া আছে প্ৰথমতেই কুৱেশ্যন মাৰ্ক দিছে তাৰপাছত দিয়া আছে প্লাছ মাইনাছ টুৱেণ্টি নাইন ইকুৱেল টু টুৱেণ্টি নাইন মাইনাছ টুৱেণ্টি নাইন ইকুৱেল টু আকৌ মাইনাছ টুৱেণ্টি নাইন প্লাছ কুৱেশ্যন মাৰ্ক গতিকে এই আনচাৰটো জিৰ' হ'ব আমি যে পাইছিলোঁ যোগাত্মক একক সেইটো জিৰ' হয় যোগাত্মক এককটো জিৰ' জিৰ' যিহেতু আৰু জিৰ'টো যোগ কৰিলে যিকোনো সংখ্যাৰ লগতে সেই সংখ্যাটোৱে হ'ব গতিকে কুৱেশ্যন মাৰ্কৰ ঠাইত জিৰ' হ'ব ঠিক তেনেকৈ ফ'ৰ নাম্বাৰটো দিয়া আছে এক্স প্লাছ এইট ইকুৱেল টু জিৰ' হ'লে এক্স ইকুৱেল টু কিমান হ'ব এইটো কথা কোৱা হৈছে যোগাত্মক বিপৰীতৰ গতিকে যিকোনো সংখ্যাৰ লগত আমি যোগাত্মক বিপৰীতটো যোগ কৰিলে শূন্য পাওঁ গতিকে কুৱেশ্যন মাৰ্কৰ ঠাইত আমাৰ ক'ব এনচাৰটো মাইনাছ এইট কাৰণ আঠৰ যোগাত্মক বিপৰীত মাইনাছ এইট পাঁচ নম্বৰটো দিয়া আছে মাইনাছ টুৱেণ্টি ওৱান প্লাছ কুৱেশ্যন মাৰ্ক ইকুৱেল টু মাইনাছ টুৱেণ্টি ওৱান টুৱেণ্টি ফাইভ চৰি এইটো যদি আমি কুৱেশ্যন মাৰ্কৰ ঠাইত কি আছে ওলাব লাগে তেতিয়াহ'লে এইখিনি কৰিব লাগিব আমি মাইনাছ টুৱেণ্টি ফাইভ এইফালৰ মাইনাছ টুৱেণ্টি ওৱানটো ইয়াত এ বি চি যিকোনো অখণ্ড সংখ্যা এক নম্বৰটো দিয়া এ মাইনাছ বি ইকুৱেল টু বি মাইনাছ এ এইটো কেতিয়াও শুদ্ধ হ'ব নোৱাৰে এ মাইনাছ বি ইকুৱেল টু বি মাইনাছ এ এইটো শুদ্ধ হ'ব নোৱাৰে অশুদ্ধ এইটো কেনেকৈ অশুদ্ধ হয় ধৰি লোৱা যিকোনো আমি এটা সংখ্যা এ ইকুৱেল টু ফাইভ ললোঁ বি ইকুৱেল টু ছিক্স ললোঁ এতিয়া যদি আমি এ মাইনাছ বি কৰোঁ তেতিয়া ফাইভ মাইনাছ ছিক্স অৰ্থাৎ মাইনাছ ওৱান পাম আৰু যদি বি মাইনাছ এ কৰোঁ তেতিয়া পাম ছিক্স মাইনাছ ফাইভ ইকুৱেল টু ওৱান গতিকে দুই এটা বেলেগ বেলেগ সংখ্যা ওলাব অৰ্থাৎ এইটো অশুদ্ধ দুই নম্বৰটো দিয়া আছে এ মাইনাছ বি মাইনাছ চি ইকুৱেল টু এ মাইনাছ বি ব্ৰেকেটৰ ভিতৰত দিছে এ মাইনাছ বিখিনি আৰু বাহিৰত দিয়া আছে মাইনাছ চি এইটো শুদ্ধ হ'ব কাৰণ ইয়াত যদি আমি ব্ৰেকেটটো গুচাই দিওঁ তেতিয়াহ'লে একেখিনি বস্তুৱে আহি যাব ঠিক তেনেকৈ এইটো শুদ্ধ হ'ব ঠিক তেনেকৈ দিয়া আছে এ মাইনাছ বি মাইনাছ চি ইকুৱেল টু এ মাইনাছ ব্ৰেকেট বি মাইনাছ চি এইটো কিন্তু অশুদ্ধ হ'ব কিয় কাৰণ এইটো মাইনাছ হোৱাৰ লগে লগে ব্ৰেকেটৰ ভিতৰৰ চিনবিলাক চেঞ্জ হ'ব এইটো বিৰ আগত প্লাছ চিন আছে আৰু এইটো মাইনাছ আছে গতিকে প্লাছ এ মাইনাছে এইটো মাইনাছ হ'ব আৰু এইটো যে মাইনাছ আছে এই মাইনাছ টু আৰু এ মাইনাছটো পূৰণ হৈ প্লাছ হৈ যাব অৰ্থাৎ এইখিনি আৰু এইখিনি সমান নহ'ব এটা উদাহৰণৰ সহায়ত বুজিব পাৰি ধৰি লওক আমি এ ইকুৱেল টু ফাইভ বি ইকুৱেল টু ছিক্স আৰু চি ইকুৱেল টু ছেভেন ললোঁ এতিয়া আমি যদি সেইটো কণ্ডিশ্যন মতে পাতি যাওঁ এ মাইনাছ বি মাইনাছ চি দিছিল আৰু এইফালে দিছিলে এ মাইনাছ বি মাইনাছ চি এনেকৈ ফাইভ মাইনাছ চিক্স মাইনাছ ছেভেন যদি আমি কৰোঁতে কৰি লওঁ ইয়াত আমাৰ এইখিনি হ'ব মাইনাছ ছিক্স আছে মাইনাছ ছেভেন আছে গতিকে এই দুটা যোগ হ'ব এই দুটা যোগ হ'লে মাইনাছ ছিক্স আৰু মাইনাছ ছেভেন কৰিলে আমি মাইনাছ থাৰ্টিন পাম আৰু এইটো আছে প্লাছ ফাইভ গতিকে এইখিনি ব্যয় কৰিলে আমি এইট পাম আৰু মাইনাছ এইট হ'ব তাৰপাছত এইখিনি যদি আমি কৰিব যাওঁ এ মানে আছিল আমাৰ ফাইভ বি মানে আছিল ছিক্স চি মানে আছিল ছেভেন এইখিনি আমি ধৰি লৈছিলোঁ এতিয়া আমি এইখিনিৰ লগত সমান হৈ চাম ফাইভ মাইনাছ ছিক্স এইটো প্লাছ হ'ব ছেভেন ইয়াৰ ক্ষেত্ৰত হ'ব এই ফাইভ টু প্লাছত আছে আৰু ছেভেন টু প্লাছত আছে গতিকে ফাইভ আৰু প্লাছ ফাইভ আৰু ছেভেন প্লাছ কৰিলে টুৱেলভ হ'ল এফালে ছিক্স গতিকে এন্সাৰটো হ'ব ছিক্স দু এটা সমান হোৱা নাই এফালে ওলাইছে মাইনাছ এইট ইফালে ওলাইছে ছিক্স গতিকে এই কণ্ডিশ্যনটো তিনি নম্বৰ কণ্ডিশ্যনটো এ মাইনাছ বি মাইনাছ চি ইকুৱেল টু এ মাইনাছ ব্ৰেকেট আৰম্ভ কৰি বি মাইনাছ চি দিলে এইটো কণ্ডিশ্যন অশুদ্ধ হ'ব চাৰি নম্বৰটো দিয়া আছে এ লেচ দেন বি তেন্তে এ মাইনাছ বি ঋণাত্মক এইটো শুদ্ধ হ'ব এ মাইনাছ এ টো বিতকৈ সৰু গতিকে এ মাইনাছ বি যেতিয়া কৰিম আমি তেতিয়া এ মাইনাছ বি যিটো ওলাব সেইটো সদায় ঋণাত্মকেই হ'ব আমি উদাহৰণ ল'ব পাৰো এ ধৰি লোৱা ফাইভ ললো বি টো যেনিবা এইট ললো এ লেছ ডেন বি ল'ব দিছে সেইকাৰণে আমি ফাইভ আৰু এইট ললো এনেকৈ তাৰপাছত এ মাইনাছ বি যদি কৰোঁ ফাইভ মাইনাছ এইট গতিকে মাইনাছ থ্ৰী ওলাব উত্তৰটো আৰু মাইনাছ থ্ৰীটো এটা ঋণাত্মক সংখ্যা গতিকে এইটো কণ্ডিশ্যন আমাৰ শুদ্ধ হ'ব পাঁচ নম্বৰটো দিছে পৰমমান এ প্লাছ বি ইজ গ্ৰেটাৰ দেন ইকুৱেল পৰমমান এ প্লাছ পৰম্বান বি এইটো অশুদ্ধ হ'ব কেনেকৈ অশুদ্ধ হ'ব ধৰি লোৱা দুটা সংখ্যা এ আৰু বি ধৰি লোৱা এটো ধৰি লোৱা ছেভেন বি ধৰি লোৱা ফাইভ এতিয়া আমি যদি কণ্ডিশ্যনটো চাওঁ পৰমাণ এ প্লাছ বি দিছে গতিকে পৰম্বান এ প্লাছ বি আমি ছেভেন প্লাছ ফাইভ এইখিনি হৈ যাব টুৱেলভ পৰম্বান টুৱেলভ মানে হ'ল টুৱেলভ আৰু এই এইফালৰ কণ্ডিশ্যনটো দিছিলে পৰম্বান এ প্লাছ পৰম্বান বি এতিয়া এইটো চেভেন প্লাছ ফাইভ চেভেন প্লাছ ফাইভ হ'ব আৰু টুৱেলভ হ'ব ইয়াত আমাৰ এ আৰু বি দুয়োটা ধনাত্মক সংখ্যা লৈছিলোঁ সেইকাৰণে দুয়োটাই সমান হ'ল তাৰমানে কেতিয়াবা সমান হ'ব পাৰে কিন্তু ডাঙৰ হ'ব নে সৰু হ'ব সেইটো যদি আমি চাব যাওঁ ধৰি লোৱা এ আমি ছেভেন নলয় মাইনাছ ছেভেন ললো বি আমি ফাইভে থাকিলোঁ যেনিবা ফাইভে ধৰিলোঁ এতিয়া যদি কৰি চাওঁ কণ্ডিশ্যনটো আছিলে আমাৰ এ প্লাছ পৰমমান এ প্লাছ বি গতিকে মাইনাছ ছেভেন প্লাছ ফাইভ এইখিনি কৰিলে মাইনাছ ফাইভ মাইনাছ ছেভেন প্লাছ ফাইভ এইখিনি কৰিলে আমি মাইনাছ টু পাম পৰমাণৰ চিনটো দিম আৰু উত্তৰটো হ'ব অনলি টু এতিয়া এইফালৰখিনি যদি কৰি চাওঁ এ ধৰিছিলোঁ আমি মাইনাছ এ প্লাছ বি গতিকে মাইনাছ এ অৰ্থাৎ চৰি এইটো মাইনাছ ছে এ এ মিনচ আমি লৈছিলোঁ মাইনাছ ছেভেন আৰু বি লৈছিলোঁ আমি ফাইভ ইয়াত মাইনাছ ছেভেনৰ প্ৰমাণটো আমি মাইনাছ প্লাছ ছেভেন পাম আৰু ফাইভ গতিকে টুৱেলভ এইখিনি আমি ডাঙৰ পাইছোঁ এইফালৰখিনি ডাঙৰ পাইছোঁ কিন্তু ইয়াত দিয়া আছিল কণ্ডিশ্যনটোত দিয়া আছিল এইফালৰখিনিহে ডাঙৰ হ'ব বুলি কোৱা আছিল কেতিয়াবা ডাঙৰ হ'ব কেতিয়াবা সমান হ'ব এনেকৈ কোৱা আছিল কিন্তু আমি পালোঁ যে আচলতে এনেকুৱাহে হ'ব লাগিছিল যদি এইফালৰখিনি ডাঙৰ বুলি ক'ল হয় তেতিয়া আমাৰ শুদ্ধ হ'লে হয় কিন্তু এইফালৰখিনি ডাঙৰ বুলি কৈছে গতিকে এইটো অশুদ্ধ কাৰণ আমি উদাহৰণটোত পালোঁ যে এইফালৰ সংখ্যাটোহে ডাঙৰ পাইছো এইফালৰ সৰু পাইছো দিয়া আছে সত্যতা নিৰূপণ কৰা এ বি চি এইকেইটা সংখ্যা অখণ্ড সংখ্যা বুলি ধৰিব দিছে এক নম্বৰটো দিয়া আছে পৰমাণ এ ইকুৱেল টু পৰমাণ মাইনাছ এ এইটো সত্য হ'ব কাৰণ যিকোনো সংখ্যা আমি যদি পৰমাণৰ ভিতৰত লওঁ তেতিয়া সেই সংখ্যাটো যদি ঋণাত্মক হৈ থাকে সেইটো ধনাত্মক হয় আৰু ধনাত্মকটো ধনাত্ম হৈ থাকে ধৰি লোৱা পৰমাণুৰ ভিতৰত আমি টু লৈছোঁ এই পৰমাণ টু টু এনচাৰত হ'ব টু আৰু যদি পৰমাণ মাইনাছ টু লওঁ তেতিয়া আমি টুয়ে এন্সাৰ পাম অৰ্থাৎ এইটো শুদ্ধ হ'ব দুই নম্বৰটো দিয়া আছে পৰমাণ এ ইজ লেছ দেন এ এইটো অসত্য হ'ব কাৰণ যদি আমি এই এ টো যদি মাইনাছত লওঁ অৰ্থাৎ ঋণাত্মক সংখ্যা যদি লওঁ ঋণাত্মক সংখ্যা লোৱাৰ লগে লগে এইখিনি বাৰু পজিটিভত আহি যাব কিন্তু এই এটো পজিটিভত নাহিব নিগেটিভত আহিব অৰ্থাৎ ঋণাত্মক হৈ থাকিব ধৰি লোৱা আমি এ ইকুৱেল টু মাইনাছ ছেভেন লৈছোঁ তেতিয়া মাইনাছ ছেভেনৰ পৰমাণটো আমি বাৰু মাইনাছ ছেভেনে পাম কিন্তু এ মানে এ মানে দেখোন মাইনাছ ছেভেনে হৈ থাকিব সেইকাৰণে পৰমাণ এ সংখ্যাটো ইয়াতকৈ সৰু হ'ব নোৱাৰে তিনি নম্বৰটো দিয়া আছে পৰমাণ এ ইজ গ্ৰেটাৰ দেন ইকুৱেল এ এইটো সত্য হ'ব পাৰে পৰমাণ এত যি সংখ্যা থাকিব সেইটো আমাৰ ধনাত্মক হৈ যাব আৰু এ সংখ্যাটো যদি আমি ধনাত্মক লওঁ বা ঋণাত্মক লওঁ তথাপি এইখিনি সংখ্যা ইয়াতকৈ ডাঙৰ নাইবা সমান হৈয়ে থাকিব ধৰি লওক আমি এ ইকুৱেলটো মাইনাছ এইট ললোঁ এতিয়া আমি যদি পৰম্বান এ কৰোঁ তেতিয়াহ'লে পৰম্বান মাইনাছ এইট হ'ব আৰু ইয়াৰ এন্সাৰটো হ'ব এইট আৰু যদি এইফালে কৈছিল আমাক এইখিনি গ্ৰেটাৰ দেন ইকুৱেল দিছিল অনলি যদি এ টো লওঁ এ টো আছিল আমাৰ মাইনাছ এইট গতিকে এইখিনি মাইনাছ এইটতকৈ ডাঙৰেই হৈ আছে বা কেতিয়াবা সমানো হ'ব পাৰে এইটো বাৰু সমান নহয় এইটো ডাঙৰ হয় কিন্তু কেতিয়াবা যদিহে আমি এৰ ঠাইত ধনাত্মক সংখ্যা মাইনাছ এইট লোৱা নাই আমি এইট লৈছো তেতিয়া পৰম্বান এইট আৰু আমি যিটো এইট ল'ম সেইটো সমানেই হ'ব গতিকে তিনি নম্বৰটো সত্য হ'ব কেতিয়াবা এইখিনি ডাঙৰ হ'ব পাৰে কেতিয়াবা সমানো হ'ব পাৰে কিন্তু দুই নম্বৰটো দিয়া নিচিনা এইখিনি কেতিয়াও সৰু হ'ব নোৱাৰে চাৰি নম্বৰটো বিয়া আছে পৰমাণ এ মাইনাছ বি ইজ লেছ দেন ইকুৱেল পৰমাণ এ মাইনাছ পৰমাণ বি এইটো অসত্য হ'ব কেনেকৈ অসত্য হ'ব আমি এটা উদাহৰণ ল'ব পাৰোঁ ধৰি লোৱা আমি এ ইকুৱেল টু মাইনাছ এইট বি ইকুৱেল টু ফাইভ লৈছোঁ আৰু কণ্ডিশ্যনটো দিয়া আছিলে পৰম্বাণ এ মাইনাছ বি লেফট চাইডত এইখিনি যদি আমি কৰোঁ মাইনাছ এইট মাইনাছ ফাইভ হ'ব আৰু আমি এন্সাৰটো পাম মাইনাছ থাৰ্টিন পৰম্বান মাইনাছ থাৰ্টিন আৰু ট'টেল এন্সাৰটো হৈ যাব আমাৰ থাৰ্টিন এইখিনি আমাৰ দিয়া আছিলে লেফ্ট চাইডত আৰু ৰাইট চাইডত দিয়া আছিলে পৰম্বান এ মাইনাছ পৰম্বান বি এইখিনি যদি কৰোঁ এতিয়া পৰমান এ আমি ধৰিম পৰম্বান মাইনাছ এইট মাইনাছ বি পৰমাণ বিটো হ'ল আমাৰ ফাইভ গতিকে ইয়াৰ এন্সাৰটো হ'ব এইট ইয়াৰ আচাৰটো হ'ব ফাইভ হৈ যাব থ্ৰী গতিকে আমি সমান এন্সাৰ নাপালো এইফালৰটো ডাঙৰ পাইছোঁ সমানটো নাপালো নাপামেই বাৰু ধনাত্মক ল'লে আমি সমান পাব পাৰোঁ কিন্তু এইফালৰখিনি লেফ্ট চাইডৰখিনি সদায় ডাঙৰেই হ'ব গতিকে ইয়াত দিয়া আছিল সৰু বা সমান গতিকে অসত্য হ'ব পাঁচ নম্বৰটো দিয়া আছে যদি বি সংখ্যাটো এৰ শাতে থাকে তেন্তে বি লেচ দেন এ এইটো অসত্য হ'ব কেনেকুৱা অসত্য হ'ব এইটো আমি সংখ্যাৰেখাত চাব পাৰো এডাল যদি সংখ্যাৰেখা ধৰি লোৱা তাতে জিৰ' আছে এইফালে ওৱান টু থ্ৰী ফ'ৰ এইফালে মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ এই সংখ্যাৰেখাডালত ধৰি লোৱা শূন্য শূন্যৰ শ ফালে যিবিলাক সংখ্যা আছে সেই আটাইবোৰ সংখ্যা শূন্যতকৈ ডাঙৰ আৰু শূন্যৰ শ ফালে চৰি শূন্যৰ বাওঁফালে যিবিলাক সংখ্যা আছে সেইবিলাক শূন্যতকৈ সৰু আকৌ ধৰোঁ যদি আমি যে দুই দুই সংখ্যাটোৰ শ ফালে দুই সংখ্যাটোৰ শৌফালে আছে থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট এই গতিবিলাক সংখ্যা দুইতকৈ ডাঙৰ হ'ব স ফালে থকা সংখ্যাবিলাক সদায় ডাঙৰ আৰু দুয়ৰ বাওঁফালে থকা সংখ্যাবিলাক সদায় দুইতকৈ সৰু হ'ব এতিয়া আমাক কণ্ডিশ্যনটোত কৈছিলে যদি বি সংখ্যাটো এৰ শাতে থাকে ইদান সংখ্যা জানিবা বি সংখ্যাটো এৰ শাতে গতিকে এ ইয়াতে যদি আছে এৰ শ হাতে অৰ্থাৎ এইফালে বি আছে গতিকে বি সংখ্যাটো এককৈ ডাঙৰ হ'ব কিন্তু ইয়াত দিয়া আছে বি সংখ্যাটো এককৈ সৰু হ'ব বুলি